মাইতে স্কুল যাব লৈছো ইফালে মামুৰ বেগটো সামৰি দিছে আজি মোৰ পৰীক্ষা আছে কইয়া আজি মোৰ পৰীক্ষা আছে আজি কি আছে কোৱা আজি কনভার্সেশন রাইমস আছে পৰীক্ষা ভালকে দিবা ওকে ইমান ডাঙৰ চুমু দিওঁ মই মা বাই বাই কৈ দিয়া মই দে বাই বাই কিউট মা তাত বৈ আছে ওলাইছা তাত কিমান হৈছে হেমা ইয়া মাকো মাই আছে মাকো লাহি আছে মা মাকোৰ বাৰী আছে ভাল দেখা দিছো আমাৰ মালিকে আপোনালোকে এনেকে তাঁত বব জানে নে কমেণ্ট কৰি ক'ব হাঁহিছাক এইবিলাক ইমান মই আকৌ তোমাক ভিডিঅ' কৈ দিছো ভিডিঅ' মই মোবাইল চাম বুলি হয়নে এইবিলাক এনেকে পুতি দিছে ওপৰলৈকে দেখাই দিছো পুতি দিছে মানে ওপৰলৈকে সেইকাৰণে হ'ব দিয়া বাই বাই টু গান গাইছিম বুলি ভাবিছো এইটো বুট খাই আছো বলা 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 খোৱা আপোনালোকে খোৱা আপোনালোকে খোৱা খোৱা এয়া তাঁত বৈ আছো ইমান গৰমত আৰু এইফালে ৰাণীয়ে মোৰ ওচৰতে আহি কি খাই আছে বুট বুট খাই আছে সি আহি তাইক কৈছে থাকিব নালাগে ইমান গৰম এইখিনিত ইমান ভক ভককৈ ধৰিছে গৰমটো যোৱাগৈ ভিতৰলৈ নাই মোৰ ওচৰতে আহি বহি লৈছে আৰু তাই মোক ভিডিঅ' কৰিছে অকণমান দেখাই দিম আপোনালোকক কি কি ভিডিঅ' কৰিছে তাই বোলে ব্লগটো মানে তাই নিজে বনাইছে ওৰ অকণমান তোৰ অকণমানকৈ তেনেকৈ তাই বনাই আছে আৰু মোক কৈছে তুমি বোলে এই ব্লগটো মই বনাইছোঁ বুলি ক'বা আৰু দি দিব কৈছে আৰু তাইৰ নামত তো সেইকাৰণে মই ভাবিছোঁ দি দিম তাইৰ নামতে তাই যিহেতু ব্লগ কৰিছে সেইকাৰণে একো কিবাকৈ দেখুৱাবলগীয়া একো নাই কিন্তু তাই ব্লগ কৰিছে ন তাইৰ যিটো হেঁপাহ সেই হেঁপাহটোকে আপোনালোকলৈ অকণমান দি দিছোঁ ভিডিঅ' কৰি চাব ভিডিঅ'টো আশা কৰোঁ ভাল পাব আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব পুনৰ লগ পাম অন্য এটা ভিডিঅ'ত তেনেহ'লে আজিলৈ বাই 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 দিয়া চুম এটা দি দিয়া Jack.
করে কমেন্ট করি সিঙ্গি লগেটা এয়া সিঙ্গি ললো মই মানে ভাল লাগি খাবলে যে হেকাল মই আৰু অলপ সিঙ্গি বুলি ভাবিছিলো আৰু এটা নিছিলো যেটো ভাল লাগে খাই খাই ভাল পাওঁ সেইকাৰণে মই এইকেইডালমান সিঙ্গি ললো আৰু এতিয়া মই ঘৰলৈ গৈ আছোঁ মানে চুলি কাটিলোঁ যে ছোৱালীয়ে চুলিও কাটে তোমাৰ বোৱাৰী হ'ল চুলি কাটিবলৈ মানে শিকিলোঁ আৰু হাফ পেণ্ট আৰু চোলা পিন্ধোঁ যে মই লাজ নকৰোঁ কাৰো ঘৰতে লাজ কৰিবলৈ কি দৰকাৰ পিন্ধিলে হ'ল যি চুইজাৰ টুইজাৰ হয়নে মানে বৰ পথাৰত এনেকুৱা চাদৰ মেখেলা মই এতিয়া মই সামৰো ভিডিঅ'টো যদি ভাল লাগিল নমিতা ভিডিঅ' আৰু ৰাণী ভিডিঅ' নমিতা ভিডিঅ' ৰাণী ভিডিঅ' দুইটা সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব মই কি কৰিছো কি নাই কৰা একোকে দেখা পোৱা নাই আজি মানে মই এতিয়া নামঘৰলৈ যাম আজি হাই স্কুলত ককা এজন ঢুকাইছিলে ককা এজন মানে ঢুকাইছিলে এতিয়া নাম পাতিছে সেইকাৰণে মই যাবলৈ লৈছোঁ এইটো ৰাণী নতুন পিন্ধিলা পানীছিলে এতিয়া যাব লৈছোঁ ডাংখাই থাকে আৰু এতিয়া উলিয়ালো আপোনাক সেইজনী উলিয়াই আছে সেইজনী নাই নাপি ডাঙৰকে উলিয়াই দিছো ইফালে এতিয়া আইতা আছে আৰু এজনী আইতা আমাৰ লগত আহিছিলে এজনী ভনী ভাত খোৱা হাত খালে দেখাব লাগিছিলে ইফালে মই আছো এতিয়া বহি বহি মানুহ ঢেৰ হৈছে ইয়াত এজন দুজন হয় আৰু মানে ঢেৰ হৈছে
মইতিয়া বিছনা পাৰি আছো মোৰ ভাগৰ লাগিছে মই হবলৈ চেষ্টা কৰিছো মই নিজৰ কাম নিজে কৰিবলৈ মই চেষ্টা কৰিছো Okay, good night. Bye-bye.